সরকার হাই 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 ইনসাফ দিদাপা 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 পঞ্চায়েত আর গ্রামোন্নয়ন কার্যালয়ত উত্তাল প্রতিবাদ কি করি বলে ভিতর বসে আছে আপনারা লাজ পাব লাগে আপনারা কম্পিউটার অথরিটি পুনৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ দাবী পৰীক্ষাৰ্থীৰ চি বি আইৰ তদন্তৰ দাবী তুলিলে প্ৰতিবাদকাৰীয়ে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী নৱদলেৰ আকুৰগোজ মন্তব্যৰ পিছতে ক্ষোভৰ উদগিৰণ হৈছে পৰীক্ষাৰ্থীসকলৰ মাজত পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ পৰীক্ষাৰ সন্দৰ্ভত মন্ত্ৰী নৱদলে সোমবাৰে কি কৈছিল শুনক নাই যিহেতুকে পৰীক্ষাটো সুকলমে সমাপ্ত হৈছে গতিকে পুনৰ ইয়াক পৰীক্ষাৰ কথা একো এনেধৰণৰ কথা এই মন্তব্যৰ পিছতে মঙলবাৰে পাঞ্জাবাৰীৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ কাৰ্যালয়ত দেখা গ'ল এই দৃশ্য গোটেই নিবনুৱাখিনিত কাম নাই তেওঁলোকে পৰীক্ষা দিছে ইমান ইমান টকা ফৰ্ম ফিল আপত লৈছে তাৰপিছতো যদি আপোনালোকে ভালকে এটা এক্সাম কণ্ডাক্ট কৰিব নোৱাৰে কি কৰিব বিভিন্ন শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে পৰীক্ষাৰ্থীসকলে অসমৰ যুৱক যুৱতীৰ জীৱনক লৈ যিধৰণে হেতালি খেলিছে চৰকাৰখনে এফালে ইনকোৱাৰীৰ কথা কৈছে আৰু ইনকোৱাৰী ৰিপৰ্ট অহাৰ আগতেই বিভাগীয় মন্ত্ৰীয়ে ঘোষণা কৰিছে যে কোনো ধৰণৰ খেলিমেলি হোৱা নাই শান্তিপূৰ্ণভাৱে ইয়াতে প্ৰতিবাদ কৰিছোঁ গণতান্ত্ৰিকভাৱে প্ৰতিবাদ কৰিছোঁ আমি বিচাৰিছোঁ যে ইয়াত আলোচনা হওক নিয়াৰিকৈ পৰীক্ষা পাতিব নোৱাৰা বিভাগটোৰ বিৰুদ্ধে এনেদৰেই প্ৰতিবাদমুখৰ হৈ পৰিল পৰীক্ষাৰ্থীসকল এমাহৰ ভিতৰতে পুনৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ লগতে সমগ্ৰ ঘটনাৰ চি বি আই তদন্তৰো দাবী তুলিলে প্ৰতিবাদকাৰীসকলে পৰীক্ষা পুনৰ অনুষ্ঠিত কৰিব আৰু চি বি আই তদন্ত ঘোষণা কৰিব লাগিব মুখ্যমন্ত্ৰী কালি নৱদলে ষ্টেটমেণ্ট দিলে যে দিজ আৰ মাইনৰ এভাৰেশ্যন সৰু সুৰা কথা মানে ডাঙৰ কথা নহয় গতিকে পৰীক্ষা পুনৰ অনুষ্ঠিত নহয় আৰু তাৰপিছত সৰ্বানন্দ সোণোৱালে কয় যে তদন্ত হ'ব ব্লুম নামৰ এটা প্ৰতিষ্ঠানে লাভ কৰিছিল এই পৰীক্ষা পতাৰ দায়িত্ব কিন্তু পূৰ্বেও বন বিভাগৰ পৰীক্ষাত বিসংগতি কৰাৰ অভিযোগ উত্থাপন হৈছিল প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে কিন্তু কি ৰহস্যজনক কাৰণত বাৰম্বাৰ পৰীক্ষা পতাৰ দায়িত্ব লাভ কৰিছে এই প্ৰতিষ্ঠানটোৱে সেয়াও এই মুহূৰ্তৰ এটা ডাঙৰ প্ৰশ্ন কেমেৰাত প্ৰশান্ত বৰুৱাৰ সহযোগত আকাশ হাজৰিকা নিউজ 18 অসম নৰ্থ ইষ্ট ভৱিষ্যতে হেতালি খেলা নচলিব।